Namaskar, Bioli headlines of Hotel Studio Poyhava Hunter. Bioli headlines are armed Honita, Hobatuko, Sorsita, Rajos Ritul Palogua, SI Kantor Hehute Kobola Hisu, ASI Kantor Chloe, Nalbarit Arokir Obizan, Kuli Brass Monkey Grot, Arokia Solai Obizan, Nobo Niman Harto, Raji Kobati, Kuli Brass Monkey, Biosmati Bare, Kuli Brass Monkey, Katokoris in Arokie, Azupo Kyotiko, Zupi Bordol in Atito Solise Obizan. আৰু ইয়াৰ পূৰ্বে আমি জনাইছো কুলদীপ ৰাজবংশী তেওঁ কৈতে সম্পৰ্ক আছিলে বিজেপি নেতা দিবন ডেকা তেওঁ ইতিমধ্যে এটা ফেসবুক পোষ্ট জৰিয়তে এছআই কাণ্ড সন্দৰ্ভত বিস্তৃত দাখিল কৰিছে আৰু এই কুলদীপ ৰাজবংশীক ইতিমধ্যে জেৰা অব্যাহত আছে আৰু এই কুলদীপ ৰাজবংশীৰ বাসগৃহত কেহতিয়া কৈ অভিযান চলিছে বৃহস্পতিবাৰে কুলদীপ ৰাজবংশীক আটক কৰিছিল আৰক্ষীয়ে আৰু আজি উপ আৰক্ষী অধীক্ষক জুপি বৰদলে নেতৃত্বত চলিছে অভিযান কুলদীপ ৰাজবংশীৰ ঘৰত চলিছে আৰক্ষীৰ অভিযান নলবাৰী তেতিয়া আৰক্ষীৰ অভিযান চলিছে আৰু সমগ্র অসমজুৰি আচলতে এই এছআই কাণ্ডক লৈ কেহতিয়া কৈ আৰক্ষীৰ অভিযান তীব্ৰতৰ হৈছে কাৰণ প্ৰথম গুৱাহাটীত আৰম্ভ হোৱা এই সমগ্র কাণ্ড এটা দেখা পোৱা গৈছে কিয়া পিকে দত্তৰ হক লাগিলে এই সমগ্র কাণ্ডৰ কৈতে যি সকল ব্যক্তিৰ নাম হাঙু খাই পৰিছে তাৰ পিছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই কাণ্ডৰ এতিয়া বহু লোকৰ নাম হাঙু খাই পৰিছে কেহতিয়া কৈ দৃশ্য আমি দেখুৱাইছো ইয়া হৈছে নলবাৰীত চলা আৰক্ষীৰ অভিযানৰ এই দৃশ্য এছআই কাণ্ডক লৈ নলবাৰীত আৰক্ষী অভিযান চলাইছে কুলদীপ ৰাজবংশীৰ ঘৰত আৰক্ষীয়ে চলাইছে অভিযান আমি জনাইছো এই কুলদীপ ৰাজবংশী হৈছে নবনিৰ্মাণ ভাৰতৰ ৰাজ্যিক সভাপতি বৃহস্পতিবাৰ অৰ্থাৎ কালি কুলদীপ ৰাজবংশীক আৰক্ষী আটক কৰিছিল আৰু আজি উপ আৰক্ষী অধীক্ষক জুপি বৰদলে নেতৃত্বত কুলদীপ ৰাজবংশীৰ বাসগৃহত চলিছে আৰক্ষীৰ অভিযান অভিযান সন্দৰ্ভত হেহতীয়া খবৰ আমাক নলবাৰীৰ পৰা জনাব আমাৰ সংবাদদাতা ত্ৰিদীপ কলিতাই ত্ৰিদীপ আপোনাৰ কাষলৈ আহিছো অভিযান অব্যাহত আছে কি নতুন তথ্য সমুখলৈ আহিছে ইভা মহন্ত মই কিছু সময় পূৰ্বৰ বাতৰিত ইতিমধ্যে উল্লেখ কৰিছো যে এছআই কাণ্ড জোকাৰি গৈছে সমগ্ৰ ৰাজ্য আৰু তাৰ সমান্তৰালভাৱে নলবাৰীটো ইয়াত প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে নলবাৰীটো এজন লোকক ইতিমধ্যে কালিৰ দিনটোত নলবাৰী আৰক্ষী আটক কৰিছে ভোটপোষৰ বাবে আৰু তাৰ পিছত যে নলবাৰী আৰক্ষীৰ হাতত কিবা নহয় কিবা এটা ক্লু কৰিছে সেয়া আমি নিশ্চিত হব পাৰো কিয়নো নহলে নবনিৰ্মাণ ভাৰত নামৰ সংগঠনটো ৰাজ্যিক সভাপতি কুলদীপ ৰাজবংশী খোদ পোচৰ গত আটক কৰাৰ পিছতে কুলদীপ ৰাজবংশীৰ বাসগৃহত যি এই মুহূৰ্তটো যে অভিযান আৰম্ভ কৰিছে নলবাৰী আৰক্ষীয়ে তাৰ পৰা এটা প্ৰমাণ পোৱা যায় বা এটা কথা আমি স্পষ্ট হব পাৰো যে কুলদীপ ৰাজবংশী কোনোবাখিনিত এই কেলেংকাৰীৰ জড়িত আছে কিন্তু এই মুহূৰ্তত নলবাৰী আৰক্ষীয়ে এই সন্দৰ্ভত কোনো ধৰণৰ প্ৰতিক্ৰিয়া দেখা পোৱা নাই হয়তো তদন্তৰ স্বাৰ্থত এই যি সমগ্ৰ ঘটনা হয়তো সংবাদ মাধ্যমৰ পৰা আঁতৰাই ৰাখিব পাৰে তাৰ লগতে এটা কথা ক'ব বিচাৰিছো কালিৰ দিনটোত যিহেতু এইগৰাকী সংগঠনৰ ৰাজ্যিক সভাপতি কুলদীপ ৰাজবংশীক আটক কৰা হৈছিল আৰু তাৰপিছত আজি নলবাৰী চহৰৰ মহাত নগৰত থকা কুলদীপ ৰাজবংশীৰ বাসগৃহত উপস্থিত হৈছে নলবাৰী জিলা আৰু উপ অধীক্ষক বৰদলৰ নেতৃত্বত এটা বৃহৎ দল আৰক্ষীৰ দল আৰু এই বৃহৎ আৰক্ষীৰ দলটোৱে এই মুহূৰ্ততো অব্যাহত ৰাখিছে অভিযান প্ৰক্ৰিয়া কুলদীপ ৰাজবংশীৰ বাসগৃহ কিবা ক্লু পাই নেকি এই এছআই কেলেংকাৰী সন্দৰ্ভত তাৰ বাবে যে পৰীক্ষা কৰা পৰিলক্ষিত হৈছে তাৰ লগে লগে মই আন এটা কথা পুনৰ কৰিব বিচাৰিছো যে বিনামূলীয়া প্ৰশিক্ষণ শিবিৰ বুলি ফেচবুকত এটা পোষ্ট আপলোড কৰিছিল এইগৰাকী কুলদীপ ৰাজবংশীয়ে আৰু এই কুলদীপ ৰাজবংশীয়ে আপলোড কৰা পোষ্টটোত স্পষ্টভাৱে শিক্ষা অসম চৰকাৰৰ বিভিন্ন চাকৰি যেনে আৰক্ষী বন বিভাগ ইত্যাদিত উপযুক্ত হোৱাকৈ ইয়াক প্ৰশিক্ষণ দিয়া হ'ব আৰু এনেধৰণৰ পোষ্ট আছিলে পোষ্টটোৰ পৰাই হয়তো আৰক্ষীয়ে কিবা ধৰণৰ নহয় কিবা এটা ক্ৰু পাইছে এয়া এই পোষ্টটো স্পষ্ট বুলি আমি ভাবিব পাৰোঁ
অতিথি প্রেমূর্ত আপনার ধন্যবাদ জানাইছো। অভিযান অন্ত পালে স্বাভাবিকত অপেক্ষা করব লাগিব, যেহেতু তদন্ত খাতিয়ত সংবাদ মাধ্যমের আগত আরক্ষী কোনো তথ্য সদরি করা নাই। কিন্তু আমি নিউজ এইটিন অসম নর্থ ইষ্টক জানাই আছো কিদরে এস আই কান্তক লো নলবাৰীত আরক্ষীর অভিযান অব্যাহত আছে। কুলদীপ রাজবংশী যেগুলি ব্যক্তির নাম সাঙুর খাইছে সমগ্র কান্ডত, আর এই নবনির্বাচিত ভারত রাজ্য সভাপতি কুলদীপ রাজবংশীক বৃহস্পতিবারে আরক্ষী আটক করেছিল, জেরা অব্যাহত আছে। আর জেরাত হয়তো আরক্ষী এনে কোনো ক্লু পাইছে বা তথ্য লাভ করেছে যার ভিত্তির কুলদীপ রাজবংশীর বাসভবনত বর্তমান তদন্ত অব্যাহত আছে, অভিযান চলোৱা হৈছে। আর এই কুলদীপ রাজবংশীর প্রসঙ্গ আমি উল্লেখ করেছো ইতিমধ্যে, যেগুলি রাজ্যিক বিজেপির নেতা দীপন ডেকার সহ কুলদীপ রাজবংশীর নাম যেহেতু সাঙুর খাইছে, দীপন ডেকার সহ সম্পর্ক আছিল, আর তারপরে সেই সম্পর্ক আধার কুলদীপ রাজবংশীক জেরা চলোৱা হৈছিল, জেরা যে ক্লু লাভ করা হয়েছিল তারপরে বাসভবনত অভিযান চলোৱা হৈছে। আমি জানাইছো সমগ্র কাণ্ডক লৈ রাজ্যের বিভিন্ন প্রান্ত আরক্ষীর অভিযান অব্যাহত আছে, যেহেতু নতুন নতুন মূর আহি পড়েছে সমগ্র এই কেলেঙ্কারিত, নতুন ব্যক্তির নাম সাঙুর খাইছে, নতুন নতুন স্থানত আরক্ষীর অভিযান চলিছে। শেহতীয়াকৈ ডিব্রুগড়ত যেহেতু অভিযান চলিছে প্রাক্তন ডি আই জি পি কে দত্তর বিরুদ্ধে, ডিব্রুগড়ত অভিযান চলোৱা হৈছে, যেহেতু ডিব্রুগড় থকা শহুরেকর ঘর সমান্তরভাবে ভাতৃ ঘরটো অভিযান চলিছে। আর ডিব্রুগড় অভিযান সন্দর্ভত আমি শেহতীয়া খবর জানা বিচারিম, আমার সঙ্গে সংযুক্ত হয়েছে আজিও বর্তমান বিভিন্ন ঠাইত আরক্ষী অভিযান চলাই আছে, বিভিন্ন আত্মীয় কুটুম তেখেতর আত্মীয় কুটুমর ঘর অভিযান চলাই আছে। আর কালি আমি দেখিছিল তেখেতর শহুরের ঘর আর তেখেতর এজন ভাতৃ তেখেতর ঘরতো অভিযান চলাইছিল আরক্ষী। কিন্তু আরক্ষী বর্তমানে কি উদ্ধার করেছে, নথিপত্র উদ্ধার করেছে তার বিষয়ে আমাক এতালকে একো জানিবলে দিয়া নাই। আর তেখেতর যেসমূহ সম্পত্তি আছে ডিব্রুগড়, এক দীঘল তালিকা সম্পত্তি, সেই সম্পত্তিসমূহও আরক্ষী বর্তমান অভিযান অব্যাহত রাখিছে। তেখেতর বিভিন্ন ধরনের যে বাসগৃহ আছে বা নির্মাণ অবস্থা যে এপার্টমেন্ট আছে সকলতে আরক্ষীয়ে পুৱাৰে পৰা অভিযান চলোৱা আমি প্রত্যক্ষ করেছিল। আর এইখিনিতে মই কৈ থওঁ, তেখেতৰ যি সম্পত্তি তালিকা ডিব্রুগড়ত দেখিছে, ডিব্রুগড়ত যথেষ্ট দীঘলীয়া বুলি আমি গম পাইছো। এক সূত্রে আমাক কোৱা মতে তেখেতে, আমি ইতিমধ্যে প্রকাশ কৰিছিলোঁ যে প্রায় 110 বিঘা মাটি ডিব্রুগড় বগীবিলৰ সমীপত তেখেতে ক্রয় করে রাখিছিল। এটা এপার্টমেন্ট আমি দখলকৰ দেখাইছিলোঁ, সেই এপার্টমেন্টটো তেখেতে এতিয়া নির্মাণ অবস্থাত আছে, সেইটো তেখেতৰ। আর তার লগতে তেখেতৰ প্রায় 5টাকৈ ফ্লেট আছে বুলি আমি এক সূত্রে আমাক জনাইছে ডিব্রুগড়তে। তারপরেও কেইবাটাও বাসগৃহ আছে, এখন চাহ বাগিচা শতাধিকারও তেখেত বুলি আমি গম পাইছো। আর সেয়া অকল ডিব্রুগড় সম্পত্তি তালিকা, আর উজনি অসমত তেনেকে প্রতিখন ডিস্ট্রিক্টত তেখেতৰ আরো কিছু সম্পত্তি আছে বুলি আমি এক সূত্রে আমাক জনাইছে, হয়তো পরবর্তী সময়ত সেয়া গম পোৱা যাব। আর আজি যেহেতু আরক্ষীয়ে অভিযান তীব্রতর করা আমি পরিলক্ষিত হয়েছো, তেখেতৰ বিভিন্ন অঙহী মঙহী ঘর ইতিমধ্যে অভিযান চলাইছিল। এটা বাসগৃহ মিলননগর তেখেতৰ বাসগৃহ, তাতো আমি অভিযান চলোৱা দেখিছিল। গতিকে আরক্ষীয়ে অভিযান তীব্রতর করেছে, পি কে দত্তক বিচারি আর কিবা যদি বিশেষ নথিপত্র পাওয়া যায় সেইসমূহ বিচারি। কিন্তু আরক্ষীয়ে বর্তমানে কোনো কথা সংবাদ মাধ্যমত স্পষ্ট করা নাই। হ্যাঁ তোমাস, আরক্ষীয়ে কোনো তথ্য সদরি করা নাই, কিন্তু যদি আমি এই অভিযান কাল সকল তথ্য যদি চা যায় দেখা পাওয়া যায় কালির পর এতালে কিন্তু এই সময়সাত দেখা পাওয়া গেছে, প্রথম অবস্থাত তখেতর যাতৃ আর শহুরেকর ঘর অভিযান চলাইছিল, কিন্তু পরবর্তী সময় দেখা গেল সেই অভিযান কালত এনে কিছু তথ্য পোহরলে আহিল, যগাধ সম্পত্তি গড়ি তুলিছে ডিব্রুগড়, সেই সন্দর্ভত নতুন নতুন তথ্য পোহরলে কিন্তু আহি আছে। হয় নিশ্চয়, তেখেতে যে অগাধ সম্পত্তি গঢ়িলে আর সেই অগাধ সম্পত্তি গঢ়িবলৈ তেখেতে ধন খুব পালে, নিশ্চয় এয়া কলা ধন হব লাগিব, সে বিষয়ে হয়তো তদন্ত করব। আর তার আগতে বিভিন্নজনে দাবি জানাইছে যে তেখেতৰ যে সম্পত্তি আছে অগাধ সম্পত্তি, প্রথমে এই সম্পত্তিখিনি সিজ করে লোক, আর তারপর তদন্ত চলাক যে কোরপা তেখেতে এই সম্পত্তি হব প্রয়োগ করবলৈ ধন পালে। আর লগতে কিছুমান এনে সম্পত্তি আছে যেখানে তেখেতৰ নামত নাই বলে আমি ইতিমধ্যে গম পাইছো, বেলেগর নামত প্রয়োগ করে লওয়া বলে ইতিমধ্যে গম পাইছো। আসলে ইভা তেখেতৰ নাম এটা সময়ত গুপ্ত হত্যার লগতো জড়িত হয়ে পড়ছিল সেইজন বিষয়া, আর গতিকে এজন কুখ্যাত বিষয়া তেখেত এতিয়া আরক্ষীয়ে যেহেতু অভিযান চলাই আছে অসমৰ ইমূৰপৰা সিমূৰলৈ বিভিন্ন ঠাইত অভিযান চলাইছে, তেখেতক আরক্ষীয়ে আটক করার পিছতে বিভিন্ন তথ্য উদ্ঘাটন হব, হয়তো আৰু বিভিন্ন রথি মহারথি নাম পোহরলে আহিব। আর বর্তমান আজি যদি আজি প্রসঙ্গত অহা যায়, ডিব্রুগড়ত আজি আমি দেখিছিলোঁ যে কেইবাটাও বাসগৃহত আর বিভিন্ন ঠাইত অভিযান চলাই গৈ আছে তেওঁলোকে, আর অভিযান তীব্রতর করেছে। আর ইবার এইখিনিতে মই আর এটা কথা উল্লেখ কৰি থওঁ, এসময়ত ডিব্রুগড় বিজেপি সভাপতি আছিল জয়ন্ত দত্ত, তেখেতক আততেয়ে গুলিয়া হত্যা কৰিছিল 2001 চনৰ 1 মে, সেই তেখেতৰে ভাতৃ এতিয়া
এই পি কে দত্ত আৰু এটা সময়ত মই ইতিমধ্যে পুনৰ উল্লেখ কৰিছোঁ যে এটা সময়ত তেখেতৰ নাম সেই ঘটনাৰ পিছত গুপ্তহত্যাৰ লগতো কিন্তু জড়িত হৈ পৰিছিল আৰু বৰ্তমান সময়ত যদি আমি চাওঁ আৰক্ষীয়ে যি ধৰণৰ অভিযান চলাইছে হয়তো আৰু ন ন তথ্য উদ্ঘাটন কৰিবলৈ সক্ষম হ'ব আৰু ন ন সম্পত্তি তালিকা হয়তো আৰক্ষীয়ে উদ্ধাৰ কৰিব আৰু সম্পত্তি তালিকাখন আমি যিমান দেখিছোঁ দীঘল হৈ হৈ গৈ আছে আৰু আৰু আমি কিছু তথ্য আমি জানিব পাৰোঁ মানে উজনি অসমত তেখেতে আৰু কিছু সম্পত্তি ক্ৰয় কৰিছে বিশেষকৈ চাহ বাগিচা পৰা আৰম্ভ কৰি তেনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ ভূমি প্লট তেনেকুৱা ধৰণৰ সম্পত্তি কিছু ক্ৰয় কৰি থৈছে সেইসমূহ তালিকা কিন্তু এতিয়ালৈকে পোহৰলৈ অহা নাই কিবা নিশ্চয় প্ৰথম অৱস্থাত গুৱাহাটীত আৰম্ভ হোৱা এই সমগ্ৰ কেলেংকাৰী এতিয়া দেখা পোৱা গৈছে টমাছ কমে ইয়াৰ যি শিপা বিচৰা হৈছে আৰু ইয়াৰ কিন্তু দেখা পোৱা গৈছে সমগ্ৰ ৰাজ্যজুৰি বিয়পি আছে যাৰ পৰিপ্ৰেক্ষিতত এগৰাকী পি কে দত্ত তেওঁৰ সন্ধানত হওক বা তেওঁৰ যি সম্পত্তি বা তেওঁৰ অনুসন্ধানৰ বাবে আৰক্ষীয়ে সমগ্ৰ ৰাজ্যজুৰি অভিযান চলাইছে সেয়া আমি উজনিৰ কথা কওঁ বা নামনিৰ কথা কওঁ যিহেতু শিলচৰটো তেওঁ অগাধ সম্পত্তি গঢ়িছে সেই তথ্য আমাৰ দৰ্শকক জনাইছোঁ ডিব্ৰুগড়টো অগাধ সম্পত্তি তেওঁ গঢ়ি তুলিছে গুৱাহাটীৰ কথা আৰম্ভণিৰ পৰা আমি উল্লেখ কৰি আছো আৰু হয়তো অভিযানত আৰু বহু ন ন তথ্য ওলাব আৰু প্ৰশ্ন উত্থাপন হৈছে আচলতে এই এটা এছ আই কেলেংকাৰী এক বৃহৎ কেলেংকাৰী আচলতে অনুসন্ধান কৰিবলৈ যাওঁতে এইগৰাকী পি কে দত্তৰ এইখন কলা সাম্ৰাজ্যৰ কথা এতিয়া পোহৰলৈ আহিছে আৰু টমাছ আপুনি আমাৰ সৈতে ফোন লাইনত থাকক আমি এই সন্দৰ্ভত কথা পাতিম সমান্তৰালভাৱে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি জনাইছোঁ যিহেতু ডিব্ৰুগড়ৰ লগতে ইতিমধ্যে নলবাৰীটো অভিযান চলিছে আৰু নলবাৰী এই অভিযান আমি জনাইছোঁ কুলদীপ ৰাজবংশী সন্দৰ্ভত সেই সন্দৰ্ভত ত্ৰিদীপ কলিতাই যিহেতু আমাক জনাই আছে আমি সমগ্ৰ বিষয় সন্দৰ্ভত প্ৰতিটো খবৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক জনাই থাকিম কিন্তু তাৰ পূৰ্বে সময় হৈছে এটা বিৰতিৰ বিৰতিৰ পাছত আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি জনাই আছো যে এছ আই কান্ত তাত নাম সাঙুৰ খাই পৰা পি কে দত্তক লৈ যিহেতু সমগ্ৰ ৰাজ্যজুৰি অভিযান অব্যাহত আছে যিহেতু আৰক্ষী চাকৰি কৰি সুৱে বাৰে সম্পত্তি গোটাইছিল ধন কোবে পি কে দত্তই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে তেওঁ গঢ়ি তুলিছিল বিশাল সাম্ৰাজ্য স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হয় যে সৎ পথে কেনেকৈ গঢ়িব পাৰিলে এনে বিশাল সম্পত্তি আৰু তেওঁ সম্পত্তিক লৈ যিদৰে আৰু পি কে দত্তৰ সন্ধানত সমান্তৰালভাৱে এগৰাকী ব্যক্তিক লৈ যিদৰে বিভিন্ন স্থানত অভিযান চলিছে সমান্তৰালভাৱে এই এছ আই কাণ্ডত যিহেতু আৰু ব্যক্তিৰ নাম সাঙুৰ খাই পৰিছে কেইবাটাও নতুন মূৰ আহিছে আৰু সেই মূৰকেইটাক লৈও সেই নতুন তথ্যসমূহক লৈও অভিযান তীব্ৰতৰ কৰি তোলা হৈছে আৰু এই সন্দৰ্ভত আমি যিহেতু কথা পাতি আছোঁ ডিব্ৰুগড়ত যি অভিযান চলিছে টমাছে আমাক জনাই আছে ডিব্ৰুগড়ৰ পৰা সমান্তৰালভাৱে নলবাৰীত কুলদীপ ৰাজবংশীৰ ঘৰত চলা অভিযান সন্দৰ্ভতো ত্ৰিদীপ কলিতাই নলবাৰীৰ পৰা আমাক জনাইছে শেহতীয়া খবৰ এই মুহূৰ্তত পুনৰ দুয়োৰে সৈতে সংযুক্ত হৈছোঁ পথাৰে যাব বিচাৰিছোঁ ত্ৰিদীপৰ কাষলৈ ত্ৰিদীপ দেখা পোৱা গৈছে গুৱাহাটীতো যি অভিযান চলিছে আৰু ডিব্ৰুগড়ত অভিযান চলি আছে আৰু নলবাৰীত শেহতীয়াকৈ কুলদীপ ৰাজবংশীৰ বাসগৃহত অভিযান চলিছে কিন্তু এই অভিযানত কি কি তথ্য তেওঁলোকে লাভ কৰিছে বা কি নতুন মূৰ আহি পৰিছে কেনেধৰণৰ তথ্য আছে কিন্তু সংবাদ মাধ্যমৰ আগত কোনো ধৰণৰ তথ্য ৰাজহুৱাভাৱে সদৰি কৰা নাই কিন্তু কিবা নতুন খবৰ আপোনাৰ হাতত আহি পৰিছে নেকি গুৱাহাটী ডিব্ৰুগড় আৰু তাৰ পিছত নলবাৰী এই তিনিওটা জেগাতে তিনিওখন জিলাতে এতিয়া আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে এছ আই কাণ্ডক লৈ আৰু মই পূৰ্বৰ বাতৰিত উল্লেখ কৰিছো যে কুলদীপ ৰাজবংশী যিগৰাকী নৱনিৰ্মাণ ভাৰত নামৰ সংগঠনটোৰ ৰাজ্যিক সভাপতি আৰু তেওঁৰ ঘৰত প্ৰায় দুঘণ্টা ধৰি নলবাৰী আৰক্ষীয়ে অভিযান চলাই আছে আৰু এই মুহূৰ্ততো ভিতৰত বাসগৃহৰ ভিতৰত আছে আৰক্ষীৰ লোকসকল আৰু নলবাৰী জিলাৰ উপ আৰক্ষী অধীক্ষক জুপি বৰদলৰ নেতৃত্বত এই অভিযান আৰম্ভ হৈছিল আৰু প্ৰায় দুঘণ্টা ধৰি অব্যাহত আছে অভিযান কিন্তু এই মুহূৰ্ততো আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ লোকসকল বাহিৰলৈ ওলাই অহা নাই আৰু কোনো ধৰণৰ কথা সংবাদ মাধ্যমৰ লগত অৱগত কৰা নাই কিন্তু মই তাৰ লগে লগে এটা কথা ক'ব বিচাৰিম যিহেতু এই বিগত বহু সময় ধৰি বা প্ৰায় দুঘণ্টা ধৰি যিহেতু এই অভিযান চলাই আছে তাৰ পৰাই গম পোৱা যায় নিশ্চিতভাৱে এই কুলদীপ ৰাজবংশী কোনোবাখিনিত নহয় কোনোবাখিনিত জড়িত আছিল এই এছ আই কেলেংকাৰী কাণ্ডত আৰু ইতিমধ্যে পূৰ্বৰ বাতৰিত কোৱা হৈছে জীৱন ডেকাৰ কথা বিজেপিৰ যুৱ নেতা দীপন ডেকাৰ সৈতে ঘনিষ্ঠ থকা বুলি এক অভিযোগ উত্থাপন হৈছে এইগৰাকী কুলদীপ ৰাজবংশীৰ বিৰুদ্ধে আৰু দীপন ডেকাৰ নামো ইতিমধ্যে সাঙুৰ খাই পৰিছে সমগ্ৰ কেলেংকাৰীটোত আৰু ইতিমধ্যে দীপন ডেকাই ফেচবুকত নিজৰ দায় সাৰিবলৈ
এটা পোষ্ট দেওয়া পরিলক্ষিত হয়েছিল। বিভিন্ন ধরনের বিতর্ক সুমাই পড়ছে এটা জীবন ডেকার নাম, আর জীবন ডেকার লগে লগে এই কুলদীপ রাজবংশীরও নাম সুমাই পড়ছে। তার লগে লগে যদি আমি কব যাও, অকল কুলদীপ রাজবংশীয় নহয়, আমার হাতত পড়া তথ্য অনুসরি নলবাড়ির জেলা আৰু দুই এজন এই কেলেঙ্কারির সঙ্গে জড়িত লোক আছে, যে কথা কিন্তু আরক্ষী এই মুহূর্তলৈকে সংবাদ মাধ্যম বা কাকুয়ে জানিব দিয়া নাই। কিন্তু এই মুহূর্তে আটাইতকৈ ডাঙর কথাটো হল যে কুলদীপ রাজবংশী যিগৰাকী নবনির্মাণ ভারত নামৰ সংগঠনটোৰ রাজ্যিক সভাপতি, এই রাজ্যিক সভাপতিগৰাকীৰ বাসগৃহত অভিযান চলাই আছে নলবাৰী আরক্ষী, আর নলবাৰী আরক্ষী শীর্ষ পর্যায়ের যখন আরক্ষী বিষয়া আছে, সেই আরক্ষী বিষয়া বাৰু এই মুহূর্তটো বাসগৃহৰ ভিতর আছে, বাহিৰলৈ ওলাই অহা নাই। কুলদীপ রাজবংশীর প্রসঙ্গত আমি কথা পাতিছো, যাক লৈ নলবাৰীত অভিযান চলিছে, তেওঁ সন্দৰ্ভত আৰু কি তথ্য আছে, পূর্বে তেওঁ কেনে ধরনের রেকর্ড তেওঁ আছিল বা কেনে কার্যৰ সৈতে তেওঁ জড়িত, আমি সকলে জানো নবনির্মাণ ভারতের তেওঁ রাজ্যিক সভাপতি, আৰু কি তথ্য আছে কুলদীপ রাজবংশী সন্দৰ্ভত? চাওক ইভা মহন্ত, যদি আমি পূর্বর পৰা যদি কবলৈ যাও, তেতিয়াহলে পড়ি থকা অবস্থাত কুলদীপ রাজবংশী এগৰাকী আসুৰ সদস্য আছিল, আৰু আসুৰ সদস্য থকা অবস্থাত কুলদীপ রাজবংশীয়ে আসুৰ যে সংবিধান, সংবিধানক অমান্য কৰি কিছু কাম কাজ কৰাৰ বাবে আসুৱে তেওঁক নিলম্বন কৰিছিল, আৰু তাৰ পিছতে কুলদীপ রাজবংশীয়ে অত্যন্ত বিভিন্ন ধৰণৰ ব্যৱসায় বা এনে ধৰণৰ কাৰ্যৰ লগত জড়িত হৈছিল বা অজ্ঞাত অৱস্থাত আছিল, হয়তো ৰাইজে ইমান দূৰ কুলদীপ রাজবংশীৰ বিষয়ে জনা নাছিল, আৰু শেহতীয়াভাৱে তেখেতে নৱনিৰ্মাণ ভাৰত নামৰ যিটো সংগঠনে সংগঠনটো ৰাজ্যিক সভাপতি হিচাপে নিৰ্বাচিত হোৱাৰ খবৰ পোৱা গৈছিল, আৰু সেই খুবাবতে তেখেতে বিনামূলীয়া প্রশিক্ষণ শিবির বলে একটা ফেসবুক পোস্ট দিছিলে, আর সেই পোস্টর পর একটা কথা কব পারি যে যদি বিনামূলীয় প্রশিক্ষণ শিবির পতা হয়েছিল বা ফেসবুক পোস্ট দিছিল, সেই বিনামূলীয় প্রশিক্ষণ শিবির তো আসলে ধন ঘটার এক আহিলা আছিল নাকি, কিয়নো যেহেতু যুবনেতা জীবন ডেকার নাম সুমাই পড়ছে বা কুলদীপ রাজবংশী ইতিমধ্যে এতিয়াও আরক্ষীয়ে আটক করেছে বা তেখেতৰ ঘৰত আরক্ষীয়ে অভিযান চলাই আছে, তেনে পরিপ্রেক্ষিতত আমি যদি চাবলৈ যাও, তেতিয়াহলে এই কুলদীপ রাজবংশীও এস আই কেলেঙ্কারি নিশ্চিতভাবে জড়িত আছিল, আর এই যে বিনামূলীয় প্রশিক্ষণ শিবির, এই বিনামূলীয় প্রশিক্ষণ শিবিরটোরে হয়তো কোনো ক্যান্ডিডেটৰ পৰা ধন লব পাৰে তেওঁ নুই কৰিব নোৱাৰে। বিভা হয় বা ত্ৰিদীপে, ডাঙর নেক্সাস আসলে জড়িত হয়ে আছে সমগ্র কেলেঙ্কারি, ত্ৰিদীপ আপনি আমার সঙ্গে থাকবে, যেহেতু ডিব্রুগড়া তমাসে আমাক জানাই আছে অভিযান সন্দর্ভত শেহতীয়া খবর, যেহেতু ডিব্রুগড়ো সমান্তরভাবে আরক্ষীর অভিযান চলিছে, যেহেতু এই সমগ্র কাণ্ড এতিয়ালৈকে মূল ব্যক্তি বলে যা কোৱা হয়েছে প্রাক্তন এগারী ডিআইজি, প্রাক্তন এগারী ডিআইজি যে সমগ্র কেলেঙ্কারিত জড়িত হয়ে আছে, যেগী ব্যক্তির এই কেলেঙ্কারির সঙ্গে জড়িত হয়ে থাকার পিছত যার বিরুদ্ধে অনুসন্ধান চলাওতে আহিছে আর বহু তথ্য জানিব পৰা গৈছে, কিদরে আসলে অগাধ সম্পত্তি গড়ি তুলিছে ধন কুবের এইগারী পি কে দত্ত, আর ডিব্রুগড় থাকা সম্পত্তি সন্দর্ভত বা যেহেতু পলাতক অবস্থাত আছে তেওঁ সন্ধানত ডিব্রুগড়ো আরক্ষীর অভিযান অব্যাহত আছে। তমাস যেহেতু আমার সঙ্গে আছে, তমাসে আমাক জানাব এই অভিযানের শেহতীয়া খবর। তমাস হয় নিশ্চয়, ইভা মই ইতিমধ্যে জনাইছো যে কালিৰ পৰাই আৰক্ষী অভিযান আৰম্ভ কৰিছে, বিভিন্ন ঠাইত আৰক্ষী অভিযান চলাইছে, তেখেতৰ আত্মীয় কুটুম, তেখেতৰ শহুৰৰ ঘৰ, তেখেতে বিভিন্ন ঠাইত তেখেতৰ য'ত সম্পত্তি আছে সেইসমূহ ঠাইত অভিযান চলাইছে, আৰু এই অভিযান বৰ্তমানো অব্যাহত আছে, হয়তো নিশা ভাগলৈও আৰু অভিযান আৰক্ষীয়ে চলাব, আৰু এইখিনিতে এটা কথা ইভা স্পষ্ট হৈ পৰিছে যে এক বৃহৎ যিহেতু কেলেংকাৰী, এপিএসসি কেলেংকাৰী পিছত এইটোৱে হয়তো এটা সৰ্ববৃহৎ কেলেংকাৰী হবলৈ গৈ আছে, আৰু হয়তো বহুত লোকৰ, বহুত মানুহৰ ৰথি মহাৰথীৰ নাম হয়তো ইয়াত সাঙুৰ খাব, গতিকে প্ৰথম অৱস্থাত এতিয়া তেখেত ক'ত লুকাইছে তেখেতক এতিয়া কৰায়ত্ব কৰাটোৱে আৰক্ষীৰ বাবে ডাঙৰ কথা, আৰু আৰক্ষীয়ে এই অভিযানকালত যিহেতু বিভিন্ন ঠাইত অভিযান চলাই আছে, অভিযানকালত কিন্তু বহু নথি পত্ৰ আদি জব্দ কৰিছে, কিন্তু সেইসমূহ তথ্য একো বৰ্তমানলৈকে আমাৰ হাতত দিয়া নাই, সংবাদ মাধ্যমত তেওঁলোকে প্ৰকাশ কৰা নাই, হয়তো পৰৱৰ্তী সময়ত প্ৰকাশ কৰিব, কিন্তু আপুনি যদি তেওঁ সম্পত্তি তালিকাখন চাই গুৱাহাটীৰ পিছত বিভিন্ন ঠাইত তেখেতৰ যিখিনি সম্পত্তি আছে, মই ডিব্ৰুগড় জিলাৰ সম্পত্তিখিনি মই আকৌ এবাৰ ক'বলৈ বিচাৰিছোঁ, এক সূত্ৰই আমাক জনোৱা অনুসৰি তেখেত এখন তেখেতৰ এখন বিলাসী হোটেল আছে, তেখেতৰ পাঁচটাকৈ ফ্লেট আছে, এটা নিৰ্মাণ এপাৰ্টমেণ্ট আছে, তেখেতৰ বিভিন্ন ঠাইত কেইবাটাও বাসগৃহ আছে, 110 বিঘা ভূমি তেখেতে ক্ৰয় কৰি থৈছে, তাৰ উপৰিও তেখেত এখন চাহ বাগিচা শতাধিকা, সেইখিনি হৈছে অকল ডিব্ৰুগড়ৰ তেখেতৰ সম্পত্তি তালিকা, হয়তো ইয়াতকৈ আৰু দীঘলীয়া হ'ব পাৰে, আৰু উজনি অসমত তেখেতৰ তেনেধৰণৰ আৰু বহু সম্পত্তি আছে, বহু ঠাইত তেখেতে চাহ বাগিচা আদি ক্ৰয় কৰি থৈছে বুলি এক সূত্ৰই আমাক জনাইছে, গতিকে ইয়াৰ এক অনুসন্ধান নিশ্চয় চলিব, আৰু এই
তেখেতৰ যি সম্পত্তি শিলচপা আৰম্ভ কৰি ডিব্ৰুগড়লৈকে যি ধৰণৰ সম্পত্তি যি পাহাৰ গঢ়িছে এয়া এদিন দুদিনত হোৱা সম্পত্তি নহয় হয়তো এনে কেলেংকাৰী পূৰ্বতেও অসমত সংঘটিত হৈছে যাৰ নায়ক হয়তো তেখেত হ'ব পাৰে বা আন কোনো হ'ব পাৰে তেখেত জড়িত হ'ব পাৰে গতিকে এক উচিত তদন্ত প্ৰয়োজন আৰু তদন্তৰ পিছত হয়তো বহু নাম এনে নাম পোহৰলৈ আহিব যিয়ে হয়তো সকলোকে আচৰিত কৰি তুলিব কেনেদৰে চলি আছে আমাৰ প্ৰশাসন যন্ত্ৰ আৰু এই ক্ষেত্ৰত এতিয়া যিটো কেলেংকাৰী পোহৰলৈ আহিছে এয়া ক্ষেত্ৰত বহু লাখ লাখ ল'ৰা ছোৱালী যিসকলে এটা ভাল মনলৈ পৰীক্ষা দিবলৈ যায় ইণ্টাৰভিউ দিবলৈ যায় তেওঁলোকৰ ক্ষেত্ৰত কিন্তু যথেষ্ট প্ৰভাৱ পৰিছে গতিকে এনে এটা যি এতিয়া কেলেংকাৰী পোহৰলৈ আহিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে তদন্তৰ নিৰ্দেশ দিছে আৰু তদন্ত এতিয়া ক্ষিপ্ৰতাৰে হোৱাটো সকলোৱে বিচাৰিছে ডিব্ৰুগড়ত ইতিমধ্যে তদন্ত হৈ আছে বিভিন্ন ঠাইত অভিযান চলাই আছে কিন্তু তেখেতক কৰায়ত্ব কৰাটোৱে আৰু যিখিনি বিশেষ নথি পত্ৰ আছে সেইবিলাকো জব্দ কৰাটোৱে বৰ্তমান সময়ত সকলোতকৈ ডাঙৰ কথা মই এইখিনিতে পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ ইভা এয়া হয়তো এদিন দুদিনত গঢ়া সম্পত্তি পাহাৰ নহয় এয়া হয়তো বহু বছৰৰ পৰা চলি অহা দুৰ্নীতিৰ ফলত এনেধৰণৰ পাহাৰ তেখেতে গঢ়িবলৈ সক্ষম হৈছে গতিকে যিসমূহ নথি পত্ৰ এই সম্পত্তি বা এই ঘৰসমূহৰ পৰা জব্দ কৰা যায় সেই নথি পত্ৰসমূহ যথেষ্ট গুৰুত্ব হ'ব এজন সৎ উপায়েৰে যেতিয়া এজনে উপাৰ্জন কৰে তেখেতে ইমান সংখ্যক সম্পত্তি কেতিয়াও ক্ৰয় কৰিব নোৱাৰে গতিকে এই সম্পত্তিখিনি দুৰ্নীতি টকাৰে যে অহা সেয়া জলদ পথতকৈ ওলাই পৰিছে এতিয়া কেৱল তদন্তলৈ অপেক্ষা কৰি আছে বিভিন্ন ঠাইত তদন্ত হৈ আছে ডিব্ৰুগড়তো জোৰদাৰ তদন্ত হৈছে আৰু তদন্ত অন্তত নিশ্চয় তোমাৰ আচলতে কেঁচুখাটোতে সাপ ওলোৱাৰ দৰে এটা কেলেংকাৰী তদন্ত কৰিবলৈ গৈ এগৰাকী পি কে দত্ত এখন কলা সাম্ৰাজ্য এতিয়া আমাৰ সকলোৰে চকুৰ সন্মুখত আৰু ত্ৰিদীপৰ তোমাৰ এই মুহূৰ্তত আপোনালোক দুয়োকে ধন্যবাদ জনাইছো যিহেতু অভিযান অব্যাহত আছে আমি অপেক্ষা কৰিব লাগিব অভিযানৰ অন্ত পৰালৈ আৰু পৰৱৰ্তী সময়ত আমি পুনৰ আদুৰিয়ে সৈতে সংযুক্ত হ'ম আৰু নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকক জনাম আচলতে এই সমগ্ৰ কাণ্ডৰ শেহতীয়া কি খবৰ বা নতুন কি কি তথ্য পোহৰলৈ আহে কিন্তু তাৰ পূৰ্বে পুনৰ ল'ব লাগিব এটা বিৰতি।